মানে তুমি পি এম টুটেল ইউটিউব চেনেলটো স্বাগত পেলাই এই ভিডিঅ'ৰে আমি দশম শ্ৰেণী পিলা মাথমেটিক্সৰ চেট ডি কোৱশ্চিন্ন ডিছকচন কৰিব যোনটো কি ৰ পিলা দেখ পূৰ্ব এ বি চি তিনিটা চেটৰ অবজেক্ট কোৱচিন্ন সবজেক্ট কোচ্চন অপলোড হৈচাৰি যদি ভিডিঅ' দেখি নথিব এই ভিডিঅ'ৰ এণ্ডক যাব

ପିଏମ୍ ଟ୍ରେଲ୍ର ସହିତ ଯେଉଁମାନେ ଜଡ଼ିତ ଅଛନ୍ତି ସେମାନେ କିଭଳି ଗଣିତରେ ପାସ୍ ମାର୍କ ରଖିବେ ସେଥିପାଇଁ ହିଁ ମୁଁ ଚିନ୍ତିତ ରହିଛି ସେଥିପାଇଁ ହିଁ ଚାରିଟା ଏକ ସେଟ୍ର ଏକ ନମ୍ବରରୁ କୋଡ଼ିଏ ନମ୍ବର ପର୍ଯ୍ୟନ୍ତ ଯେତିକି ଏମ୍ସି କ୍ୟୁ କୋଶ୍ଚିନ୍ ଅଛି ସବୁତିକ ପ୍ରାକ୍ଟିସ୍ କର ଅଭ୍ୟାସ କର ଆଉ ଯଦି ଯାହା ଯାହା ଟିପ୍ସ ଦେଇଛି ତାକୁ ସବୁ ମାନ ଦେଖିବ ନିଶ୍ଚିତ ଭାବରେ ଗଣିତରେ ତୁମେ ପାସ୍ ହେବ ଠିକ୍ ଅଛି ପିଲାମାନେ ଆଶେ ସମୟ ନଷ୍ଟ କରିବା ନାହିଁ କ୍ଲାସ୍ଟିକୁ ଷ୍ଟାର୍ଟ କରିବା ପିଲାମାନେ ଦେଖ ଏକ ନମ୍ବର ପ୍ରଶ୍ନ କ'ଣ ଦେଇଛି ନା ଗୋଟେ ସମୀକରଣ ଦେଇଛି ତା'ର ସମାଧାନ ଦେଇଛି ପିଲା ଦେଖ

ନା ଷୋହଳ ହେଲେ ଦେଖ ଷୋହଳ କେଉଁଠି ଉତ୍ତର ଅଛି ନା ଅପସନ୍ ଡିରେ ତେଣୁକରି ଏକ ନମ୍ବରର ଅପସନ୍ ଡି ହେଉଛି ସେଠି ଉତ୍ତର ଯେଉଁଟାକି ଷୋହଳ ବାଲା ତ ଦେଖ ଏ ପ୍ରକାର ସମାଧାନ ଯଦି ପଡ଼ିଥିବ ପରୀକ୍ଷାରେ କୌଣସି ପ୍ରକାର ଅସୁବିଧା ହେବନି କାହିଁକିନା ଚାରିଟା ଯାକ ସେଟ୍ କଲା ପରେ ତୁମର ଅଭ୍ୟାସ ହେଇସାରିଥିବ ପରୀକ୍ଷୀ ପ୍ରଶ୍ନ ପିଲା ଦୁଇ ନମ୍ବର ଦେଖ କ'ଣ କରିବ ନା ଏକ୍ସର ମୂଲ୍ୟ କେତେ ତିନି ନମ୍ବର କରିବ ଡିଟର୍ମେଣ୍ଟ ଭଳିଆ କରିବା ଚାରିକୁ ୱାନରେ ଗୁଣିବା ଯେ କେତେ ହେଲା ଚାରି ମାଇନସ୍ ଥ୍ରୀକୁ ଏକ୍ସରେ ଗୁଣିଲେ କେତେ ହେଲା ଥ୍ରୀ ଏକ୍ସ ଏଠି କେତେ ଦେଇଛି ନା ୱାନ୍ ଦେଇଛି ଉତ୍ତର ବୁଝି ହେଉଛି ইকুৱে ওৱান দে মাইনছ থ্ৰী এক্স ইটো কেতিয়া হ'ব ন ওৱান মাইনছ ফ'ৰ বেক মাইনছ থ্ৰী এস ইাল ন মাইনছ থ্ৰী বুজি পাৰ মাইনছ থ্ৰী এস ইলটো কেতিয়া হৈ গ'লা ন মাইনছ থ্ৰী ত' এছ ইটো কেতিয়া হ'ব ন মাইনছ থ্ৰী বাই মাইনছ থ্ৰী যোনটো ওৱান হ'ব যোন ৱান হ'ব সঠিক উত্তৰ কিন্তু দুই নম্বৰৰ অপশন এই হ'ল সঠিক উত্তৰ পৰ্তী প্ৰশ্ন পিলে তিনি নম্বৰ প্ৰশ্ন বুজিবা

বজ্ৰ গুণন কৰিব ফ'ৰ কে ইলটো কেতিয়া টুৱেল্ভ ত'লে ফ'ৰ কে ইয়াল যে টুৱেলভ হৈ গ'ল এম্পি কে ই বাৰ বাই চাৰি যোন তিনি বুজি পাৰিল কে ই হৈ গ'ল থ্ৰী দেখ তিনি নম্বৰ অপশন সি হ'ল সঠিক উত্তৰ পৰ্তী প্ৰশ্ন বোলে চাৰি নম্বৰ প্ৰশ্ন যোৱা চাৰি নম্বৰ প্ৰশ্ন আহিলে টু এস প্লাই ইচ প্লছ টু ৱাই ইকুৱাই কেতে মাগিছে বোলে দেখ আকৌ মিছাই দিব কণ কৰিবা মিছাই দিবাই দিয়া বোলে টু এক্স প্লছ ৱাই

इक्वाल टू के नाइन तीन एपटे सब सेपटू गले कौ हरा हे तो एक्स प्लस टू के नौ बै तीन एम पाए दैट एक्स प्लस वाई इक्वाल टू नौ बै तीन जी के बाहर तीन बाहर तेणुकर चार नंबर रपसन बी देख तीन अच्छी सठीक उत्तर पे देख चार नंबर रोटा ऑप्शन बी अप्सन बी देख कौट सर पर देख

ଏମ୍ପ୍ଲାଏ ଦାଟ୍ କେ ଏଇ କଲ୍ କେତେ ହେବ ମାଇନସ୍ ଟୁ କେ ଏକ କେତେ ହେଲା ମାଇନସ୍ ଟୁ ତେଣୁକରି ଛଅ ନମ୍ବରର ଅପସନ୍ ଡି ହେଉଛି ସଠିକ ଥର ମାଇନସ୍ ଟୁ ପରିବ ସାତ ନମ୍ବରକୁ ଯିବା ଫୋର୍ ଏକ୍ସ ସ୍କ୍ୱାର୍ ମାଇନସ୍ ଥ୍ରୀ ଏକ୍ସ ପ୍ଲସ୍ ସେଭେନ୍ ଇକ୍ୱାଲ୍ ଜିରୋ ସମୀକରଣର ମୂଳ ଦେଲଫା ବିଟା ହେଲେ ୱାନ୍ ବାଇ ଆଲଫା ପ୍ଲସ୍ ୱାନ୍ ବାଇ ବିଟା ହେଲେ ଦେଖ ଯେତେବେଳେ ଏମିତିଆ ପ୍ରଶ୍ନ ଦେଇଥିବ ତାକୁ ଆଗ ସମାଧାନ କରିବ ୱାନ୍ ବାଇ ଆଲଫା ପ୍ଲସ୍ ୱାନ୍ ବାଇ ବିଟା ଯାଇ କେତେ ହେବ ଲସ୍ ଆଗକୁ ହେଇଯିବ ଆଲଫା ଏଣ୍ଟୁ ବିଟା ଉପରେ ହେଇଯିବ କ'ଣ ନା ଆଲଫା ପ୍ଲସ୍ ବିଟା

बुझार ली बै फोर है सात बै फोर है आलफा प्लस बिटा डिवाइड बै आलफा एंड बिटा तम हरण होरण ना बे ओल्टीज तीन बै चार गुणन के चार बत चार चार कटिगला आज के थ्री बै सेवेन के सेवेन देख बिले सत नंबर अपसन सी हूँ सठ जोटा कि थ्री बै सेवेन प्रति प्रश्न बिल्कुल आठ नंबर प्रश्न हो जाए देख आठ नंबर प्रश्न कौन देती

আলফা হ'ব মাইনছ বি বাই এ ত'লে ওৱান মাইনছ ৱান বাই কেতেই যাব ওৱান বুজি পেলাই তাৰপৰা আলফা ইণ্ডু বিট আলফা ইণ্ডু বিটা যে কেতেই যাব না চি বাই এ চি এতি কে মাইনছ টু বুজি পাৰ এ কেতে ন ওৱাব যে ক'ব ওলটি যাব নাই ওৱান বাই কেতেই যাব মাইনছ টু আকৌ গুণি দেলে ৱান বাই টু হ'ব সঠিক উত্তৰ কেতিয়া হ'ব বোলে ওৱান বাই টু হ'ব সঠিক উত্তৰ পিলে যেমি এটা সেমি এটা ক'ৰবাত গোটেই ভেৰাইটি থাকিল যিহেতু গোটেই চেট কোৱশ্চিন্ সেই ভেৰাইটৰ কোৱশ্চিন আছে তাকে পঢ়ি থাকে বুজি পাৰিলে পৰ্তী প্ৰশ্ন ন নম্বৰ প্ৰশ্ন বুজিব লক্ষ্য কৰ পিলে ন নম্বৰ প্ৰশ্ন দেখ সমীকৰণ দিঘাত সমীকৰণৰ বিজয়ৰ গুণফল পিলে বিজদাৰ গুণফল মানে আলফাইণ্ডোবিটা আলফা এণ্ডোবিটা যে কেতেই যাব সি বাই এ চি এ টি কেতে মাইনছ ৱান এঠি কেতে ৱান তেল মাইনছ ৱান বাই ওৱান যে কেতে হ'ব ন মাইনছ ৱান বুজি পাৰিল ন ন নম্বৰ কেতিয়া হ'ল ন অপশন বি হ' সঠিক উত্তৰ যোন মাইনছ ৱান পৰ্তি বছৰ পেলাই দেখ দশ নম্বৰ গোটেই সমীকৰণ দি তাৰ প্ৰৱেশ কেতে বহুত পিলা মানে আকৌ কণ কৰ ইয়াল টু বি স্কুৱাৰ মাইনছ ফ'ৰ এছি লেখি পলাই বুজি পাৰ যোন বাস্তৱিকভাৱে ভুল হ'ব তুমি আমি ডি এ বাহিৰ কেতিয়া হ'ব বি ৰ স্কুৱাৰ এই বি পিলে কেতে দেখি দিয় পিলে বি এটি কেতে হ'ব

এছ এ ৱানে বহুত পিলা মানে গড়বড় কৰি দেমি গড়বড় কৰিব তুমি বাহিৰ কৰিব কেতে বি কেতে সি কেতেইকি দেখি লিখিব কেতিয়া হ'ব বুজি পাৰিলে দহ নম্বৰ প্ৰশ্নৰ সঠিক উত্তৰ ক'ৰবাত হ'লে দেখ অপশ্ছ ঠিক আছে পিলা মানে আমি পাৰ্ট ৱান আৰু দহ গোটেই প্ৰশ্ন ডিছকচন কলে পাৰ্ট টুৰে আৰু দহটা কচিন দেখিব তাৰ চব্জেক্ট পাৰ্টৰ যি যি টিপ্সে এগজাম টিপছ তাক কভৰ কৰিব দেখিব নিশ্চিতভাৱে এছ এ টু পৰীক্ষা ক'ত টোটাল ৰিজল্ট বাৰিব তাৰপিছত নিশ্চিতভাৱে তুমি পৰীক্ষাৰে ভাল মাৰ্ক ৰখিকি গণিতৰে পাছ কৰিব সৈতে অন্য়বজেক্টৰ পাছ কৰি পাৰিব ঠিক আছে পিলা মানে নেক্সট ক্লাছৰে ভেট হ'ব সেইটো পৰ্যন্ত সমস্ত বিদায়